এটা এটা বিগ ব্রেকিং নিউজ বালিসাপরির এসআই দীপজ্যোতি কাকতিক নিলম্বন আমি জানাইছো না গুরুত্বপূর্ণ খবর এই মুহূর্তৰ এটা বিগ ব্রেকিং নিউজ দীপজ্যোতি কাকতিক নিলম্বন কালি দীপজ্যোতি কাকতিক রিজার্ভ ক্লোজ করা হৈছিল আৰু দৰিদ্ৰ পৰিয়ালৰ পৰা 2500 টকা ঘুষ লৈ ৰুখত পৰিছিল দীপজ্যোতি কাকতি তাৰ পাছত রিজার্ভ ক্লোজ অবশেষত নিলম্বন করা হৈছে দীপজ্যোতি কাকতিক এই মুহূর্তৰ বিগ ব্রেকিং নিউজ এগৰাকী অবসৰপ্ৰাপ্ত শিক্ষকৰ পৰা ঘুষ লৈছিল 2500 টকা পুনৰ কৈছো দীপজ্যোতি কাকতি নামৰ এসআই গৰাকীয়ে এগৰাকী অবসৰপ্ৰাপ্ত শিক্ষকৰ পৰা 2500 টকা ঘুষ লৈছিল তাৰ পাছতে গোটেই ঘটনা পোহৰলৈ আহিছিল তেওঁক রিজার্ভ ক্লোজ কৰা হৈছিল রিজার্ভ ক্লোজ কৰাৰ পাছত আজি এই মুহূৰ্তত আহিছে এই খবৰ দীপজ্যোতি কাকতিক নিলম্বন মাজুলীৰ দীপজ্যোতি কাকতি ঘুষখোৰ আৰক্ষী বিষয়া দীপজ্যোতি কাকতিক নিলম্বন কৰা হৈছে এজন যুবকক দুর্বৃত্তই প্রহার কৰিছিল গুৰুলা গুৰুলকৈ নির্মমভাৱে প্রহার কৰিছিল দুর্বৃত্তই ন্যায় বিচাৰি সেই যুবকজন কাক চাপিছিল দীপজ্যোতি কাকতিৰ দীপজ্যোতি কাকতিয়ে যুবকজনক ন্যায় দিয়াৰ পৰিৱৰ্তে সেই যুবকজনৰ বা সেই যুবকজনৰ পৰিয়ালৰ পৰা 2500 টকা ঘুষ বিচাৰিলে এই ঘটনাৰ পাছতে দীপজ্যোতি কাকতিক নিলম্বন কৰা হল পুনৰ কৈছো প্ৰথমে রিজার্ভ ক্লোজৰ পাছত নিলম্বন কৰা হৈছে দুৰ্নীতি পৰায়ণ বিষয়া দীপজ্যোতি কাকতিক এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ এজন যুবকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল দুৰ্বৃত্তই তাৰ পাছতে দীপজ্যোতি কাকতিৰ কাক চাপিছিল সেই যুবকজনৰ পৰিয়াল যুবকজনৰ পিতৃ তথা অবসৰপ্ৰাপ্ত শিক্ষক এজনৰ পৰা দীপজ্যোতি কাকতিয়ে বিচাৰিছিল 2500 টকা যুবকজনৰ পিতৃৰ পৰা পিতৃ আছিল অবসৰপ্ৰাপ্ত শিক্ষক তাৰ পাছত তেওঁ 2500 টকা ঘুষ বিচাৰিছিল দীপজ্যোতি কাকতিয়ে গোটেই ঘটনা পোহৰলৈ আহিল রিজার্ভ ক্লোজ করা হল দীপজ্যোতি কাকতিক অবশেষত নিলম্বন করা হয়েছে এই মুহূর্তত বিগ ব্রেকিং নিউজ আমি জানাইছো দুর্নীতি পরায়ণ আরক্ষী বিষয়া যি আরক্ষীর খাকি পোশাকত চেকা লগাইছিল মাজুলি সত্রপীঠ মাজুলিত তেওঁ দুর্নীতি সংগঠিত কৰিছিল মাজুলিত তেওঁ এখন ঘুষৰ বজাৰ মেলিছিল নবনিযুক্ত আরক্ষী বিষয়া তেওঁ হৈছে নবনিযুক্ত আরক্ষী বিষয়া নতুনকৈ চাকরিত তেওঁ যোগদান কৰিছিল বেছিদিন হোৱা নাই নবনিযুক্ত আরক্ষী বিষয়া এজনে 2500 টকা ঘুষ লৈ অবশেষত নিলম্বন হ'বলগীয়া হৈছে বিগ ব্রেকিং নিউজ যি সময়ত জুনমণি ৰাভাৰ ঘটনা চলি আছে জুনমণি ৰাভাৰ ঘটনাৰ কথা বতৰা চলি আছে আৰক্ষীৰ বিৰুদ্ধে অভিযোগৰ আঙুলি উঠিছে যি সময়ত যোৰহাটৰ সদৰ থানাৰ পৰা কয়দীয়ে পলায়ন কৰিছে আসামীয়ে পলায়ন কৰিছে অৰ্থাৎ আৰক্ষীৰ বিৰুদ্ধে ইটোৰ ওপৰত সিটো অভিযোগ আহি আছে সেই সময়তে দীপজ্যোতি কাকতিৰ কথা আহিছে দীপজ্যোতি কাকতিয়ে অবসৰপ্ৰাপ্ত শিক্ষকৰ পৰা এজন ভুক্তভোগী যুৱকৰ পৰা 2500 টকা ঘুষ বিচাৰিছিল আৰু 2500 টকা ঘুষ বিচৰাৰ পাছত প্ৰথমে ৰিজাৰ্ভ ক্লোজৰ পাছত অবশেষত নিলম্বন কৰা হৈছে আমি জনাইছো সমগ্ৰ ঘটনা আমি জনাম ঘটনাৰ লেটেষ্ট আপডেট আহিছে আমি জনাই আছো প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ আমি দিবলৈ চেষ্টা কৰিছোঁ প্ৰথমে টাইমেইটে বজাইছিলোঁ আমি এই বাতৰি টাইমেইটে সম্প্ৰচাৰ কৰিছিলোঁ দীপজ্যোতি কাকতিয়ে কেনেকৈ ঘুষ বিচাৰিছিল কেনেকৈ ভুক্তভোগী পৰিয়ালটোক তেওঁ দাবী কৰিছিল 2500 টকা গোটেই ঘটনা পোহৰলৈ আনিছিল টাইমেইটে তাৰ পাছত এই টাইমেইটৰ বাতৰিৰ প্ৰভাৱ টাইমেইটৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই দীপজ্যোতি কাকতিক ৰিজাৰ্ভ ক্লোজ কৰা হৈছিল ৰিজাৰ্ভ ক্লোজ কৰাৰ পাছত অৱশেষত নিলম্বনৰ খবৰ এই মুহূৰ্তত আহিছে আমি জনাইছোঁ সবিশেষ জনাম কেনেকৈ কোনে তেওঁক নিলম্বন কৰিছে গোটেই প্ৰক্ৰিয়াটো আমি জনাবলৈ চেষ্টা কৰিছোঁ আমি জনাইছোঁ দীপজ্যোতি কাকতিক অৱশেষত নিলম্বন অৱশেষত নিলম্বিত হল দীপজ্যোতি কাকতি বালিচাপৰি আৰক্ষী চকীৰ এছ আই দীপজ্যোতি কাকতিক নিলম্বন 2500 টকা উৎকোচ লোৱাৰ অভিযোগ দীপজ্যোতিৰ বিৰুদ্ধে আৰু জিতমল দলে উপস্থিত হলগৈ মেৰুৱাবাৰীৰ ভুক্তভোগী যুৱক দিব্যজ্যোতি নাথৰ ঘৰত দিব্যজ্যোতি নাথক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল দুৰ্বৃত্তই দিব্যজ্যোতি নাথ কাক চাপিছিল আৰক্ষীৰ অৰ্থাৎ দীপজ্যোতি কাকতিৰ দীপজ্যোতি কাকতিয়ে 2500 টকা ঘুষ বিচাৰিছিল অৱশেষত সেই ভুক্তভোগী যুৱকজনৰ ঘৰত উপস্থিত হলগৈ আই জি পি জিতমল দলে ঘটনা সন্দৰ্ভত দীপজ্যোতি নাথ আৰু পৰিয়ালৰ ভাষ্য গ্ৰহণ কৰিছে আই জি পি জিতমল দলে আৰু সমগ্ৰ ঘটনা নিৰীক্ষণ কৰিছিল জি পি সিঙৰ নিৰীক্ষণত গোটেই প্ৰক্ৰিয়া চলিছিল তদন্ত প্ৰক্ৰিয়া চলিছিল আৰু আই জি পি জিতমল দলে উপস্থিত হলগৈ ভুক্তভোগী যুৱকজনৰ ঘৰত আৰু তাৰ পাছতে এই খবৰ নিলম্বন কৰা হল দীপজ্যোতি কাকতিক বিগ ব্ৰেকিং নিউজ
এতিয়া কব পৰা অৱস্থাত নাই আমি যিখিনি তথ্য পাইছো ক্রমান্বয়ে আমি ৰেকৰ্ড কৰি আছো নিলম্বন কৰা হৈছে যি সকল মানুহ জড়িত আছে ইটো পক্ষ আৰু হিটো পক্ষ দুটা পক্ষকে তো আমি হুদিব লাগিব ঘটনাটো কেনেকুৱা হৈছিলে কি পৰিস্থিতি হৈছিল হে তাকে প্ৰচেষ্টাটো আমি চলাই আছো এতিয়া সারে উন্নত চিকিৎসা করব কারণে কই থ গেছে তার যজন এটা দায়িত্ব দিছে বালিচাপুর থানার আইসি তখন আর দোষী শাস্তি পাব বিচার হব বলে কেছে নিলম্বন করেছে মানে যে এজন দোষী উচিত পানিশমেন্ট পাব বলে কেছে আর